নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। বহুত ধুনীয়া হেলথৰ গ্ৰথৰ কালাৰৰ গ্ৰেডিয়েণ্ট পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু এইটো গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। চ' কাৰোবাক যদি লগা থাকে চেলাৰৰ কথা পাতি আৰু বাকী ডিটেইলছ আপোনালোকে ল'ব পাৰে। গ্ৰেডিয়েণ্টটা বহুত ধুনীয়া পাপি, ধুনীয়া হেলথৰ হয় আৰু বহুত বহুত মানে ডাঙৰ চাইজৰ হয়। চ' কাৰোবাক লগা থাকিলে গ্ৰেডিয়েণ্ট চেলাৰৰ নাম্বাৰ দিয়া আছে, তাত কণ্টেক্ট কৰি আৰু বাকী ডিটেইল আপোনালোকে ল'ব পাৰে।